হেল্ল' এণ্ড ৱেলকাম টু এ এম গাইড আছাম যিবোৰ ষ্টুডেণ্ট এইবাৰ গুৱাহাটী ইউনিভাৰ্চিটি নাইবা বেলেগ ল কলেজত এল এল বি নাইবা বি এল এল বি এডমিশ্যন ল'ম বুলি ভাবিছা তোমালোকৰ প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন কেনেধৰণৰ আছিল আৰু এইবাৰ কি কি টপিকৰ পৰা ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনচ আহিব পাৰে তাৰ সম্বন্ধে ক'ম তো পোনপ্ৰথমে কৈ আছোঁ যিকোনো ল কলেজত তোমালোকে এডমিশ্যন লোৱা এণ্ট্ৰেন্সৰ থ্ৰু এডমিশ্যন হয় আৰু এণ্ট্ৰেন্সটো ক্ৰেক কৰিলেহে এডমিশ্যনটো পাবা গতিকে সেই এণ্ট্ৰেন্সৰ কাৰণে প্ৰিপেৰেশ্যন কৰিবৰ কাৰণে মই এটা লাইভ ক্লাছ আৰম্ভ কৰিছোঁ পে'ড ক্লাছ হয় গুগল মিটত ক্লাছ কৰোৱা হ'ব ডেইলি লাইভ ক্লাছেছ প্লাছ মক টেষ্ট থাকিব উইকলি নোটছ এণ্ড যিখিনি ৰিচৰ্চেছ লাগে গোটেইখিনি তোমালোকে পাবা ত' অনলি থ্ৰী থাউজেণ্ড ফিজ হ'ব এণ্ট্ৰেন্সৰ আগলৈকে মই তোমালোকক গাইডেঞ্চ দি যাম ক্লাছেছ ন'টছ প্লাছ মক টেষ্ট প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যনখিনি কভাৰ কৰাই গতিকে ক্লাছটো যদি জইন কৰা মোৰ হোৱাটছআপ নম্বৰটো মই ডেছক্ৰিপশ্যনত দি দিছোঁ তাতে জইন কৰি ল'বা মোক কণ্টেক্ট কৰিলে তাতে পাবা তোমালোকে এতিয়া কথা হৈছে প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন যিহেতু এভেইলেবল নহয় যিকোনো ল' কলেজত তোমালোকে এণ্ট্ৰেন্স দিয়া এণ্ট্ৰেন্সৰ পিছত কুৱেশ্যন পেপাৰটো তেওঁলোকে ঘূৰাই লয় তোমালোকক আৰু নতুনকৈ কুৱেশ্যন পেপাৰটো লৈ আহিব নিদিয়ে গতিকে অন্যান্য বছৰত হৈ যোৱা এণ্ট্ৰেন্সৰ মোৰ যিখিনি ষ্টুডেণ্ট আছিলে তেওঁলোকৰ পৰা মই যিখিনি ৰেফাৰেঞ্চেছ পাইছোঁ গোটেইখিনি মিলাই এটা কথা গম পোৱা গৈছে যে চিলেবাছ মতেই তোমালোকৰ এণ্ট্ৰেন্সটো হয় গতিকে সেই এণ্ট্ৰেন্সটোৰ ছিলেবাছ কভাৰ কৰি আজি মই তিনিটামান কুৱেশ্যন এটা আনিছোঁ এইখানে কোয়েশন সলভ করলে তোমালোকৰ এটা আইডিয়া হব কোয়েশন কি টাইপৰ হয় তো পোন প্রথমে যেটা কোয়েশন আছে কমপ্লিট দ্য ফলোয়িং সিরিজ এই কোয়েশনটা হৈছে সিরিজ কমপ্লিশনের এনালজি বলে কব পাৰা এই রিজনিঙর কোয়েশন হয় তো এই টাইপের যে কমপ্লিট দ্য ফলোয়িং সিজ এটা সিজ দিয়া আছে টুয়েনটি ওয়ান টুয়েনটি থ্রি টুয়েটি সেভেন আৰু আছে থার্টি থ্রি তো এই সিজটর পিছত থার্টি থ্রির পিছত কি আহিব হোয়াট উইল বি দ্য নেক্সট নাম্বার আফটার থার্টি থ্রি অপশ্যনখিনি আছে যিহেতু অবজেক্টিভ টাইপৰ হয় চাৰিটা কুৱেশ্যন থাকিব থাৰ্টি চেভেন ফৰ্টি ওৱান ফ'ৰ্টি থ্ৰী আৰু ফৰ্টি নাইন অ'কে ত' এই টাইপৰ কুৱেশ্যন ছ'লভ কৰিব হ'লে তুমি এতিয়া চাব লাগিব টুৱেণ্টি ওৱানৰ পিছত টুৱেণ্টি থ্ৰী আহিছে ইয়াৰ মাজত ৰিলেশ্যনটো কি হ'ব প্লাছৰ নে মাইনাছৰ যদি চাওক টুৱেণ্টি ওৱানৰ পিছত টুৱেণ্টি থ্ৰী আহিলে ইয়াতে প্লাছ টু হৈছে আকৌ টুৱেণ্টি থ্ৰীৰ পৰা টুৱেণ্টি চেভেন ইয়াতে কিমান আহিছে প্লাছ ফ'ৰ হৈছে আকৌ টুৱেণ্টি চেভেনৰ পৰা থাৰ্টি থ্ৰী ইয়াতে যদি চাওঁ আমি কিমান হৈছে ইয়াতে প্লাছ ছিক্স ডেট মিনছ প্ৰত্যেকটো নাম্বাৰৰ পৰা বেলেগ নাম্বাৰলৈ যাওঁতে প্লাছ টুকে এড হৈছে প্লাছ টু টু ফ'ৰ ছিক্স এনেকৈ ত' ছিক্সৰ পিছত কি আহিব এইট আহিব ছিম্পলি এতিয়া চাম আমি থাৰ্টি থ্ৰী প্লাছ এইট কিমান হ'ব থাৰ্টি থ্ৰী প্লাছ এইট এনচাৰ কি হয় ফ'ৰ্টি ওৱান গতিকে ফ'ৰ্টি ওৱানটো অপশ্যন নাম্বাৰ বিত আছে ডেটছ ৱাই অপশ্যন নাম্বাৰ বি ইজ দ্য কাৰেক্ট এন্সাৰ এইটো হ'ব আমাৰ কাৰেক্ট অপশ্যন তো এই টাইপের সিজ কম্পিশন কিছু কোয়েশন আহে সেকেন্ড কোয়েশনটা চাইলে তোমালোকে এটা দিয়া আছে এ ওয়াক্স টেন মিটার টুয়ার্ডস ইস্ট এন্ড দেন টেন মিটার টু ইস রাইট এ এটা একটা পৰা জার্নি আৰম্ভ কৰিছে ফার্স্ট অফ অল কি কৰিছে ইস্টর ফলে হি জার্নি কৰিছে তোমালোকে সদায় ডিস্টেন্স অ্যান্ড ডাইরেকশন কোয়েশন সলভ করাতে এই ডাইরেকশন কেটা তোমালকে আঁকি লবা ওকে তো নৰ্থ সাউথ এইটা আবার ইস্ট এইটাই আবার ওয়েস্ট সো ফার্স্ট অফ অল কি করছে এ ওয়াক্স টেন মিটার টুৱাৰ্ডছ ইষ্ট ইষ্টৰ ফালে টেন মিটাৰছ গৈছে তাৰপিছত কি হ'ল সি কি কৰিছে এণ্ড দেন টেন মিটাৰ টু হিজ ৰাইট এতিয়া ইষ্টৰ ৰাইট কি হ'ব তুমি ইষ্টৰ ফালে আছা পূব ফালে আছা তোমাৰ ৰাইট কি হ'ব চাউথ ত' ইষ্টৰ পৰা সি চাউথৰ ফালে আহিছে দেন এভৰি টাইম টাৰ্ণিং টু হিজ লেফ্ট তাৰ পৰা প্ৰত্যেকবাৰ সি লেফটত গৈছে তিনিবাৰ গৈছে ফাইভ ফিফটিন এণ্ড ফিফটিন ত' ফাৰ্ষ্টৰ লেফ্টত গ'লে ছাউথৰ লেফ্ট কি হ'ব ৱেষ্ট হ'ব ৱেষ্টৰ পৰা আকৌ লেফ্টত গৈছে এতিয়া ৱেষ্টৰ লেফ্ট কি হ'ব আকৌ চাউথ তাৰপিছত আকৌ কোনফালে যাব লেফটত যাব ডেট মিনছ চাউথৰ পৰা লেফ্ট ৱেষ্টেই হ'ব গতিকে দিছ ৱাজ দ্য ষ্টাৰ্টিং পইণ্ট ইয়াৰ পৰা ইষ্টৰ ফালে গ'ল কিমান গ'ল প্ৰথমতে গ'ল টেন মিটাৰ তাৰপিছত আকৌ টেন মিটাৰ নেক্সট ফাইভ তাৰপিছত আহিলে ফিফটিন আৰু লাষ্টলি ফিফটিন এতিয়া মেইন কুৱেশ্যন হৈছে হাও ফাৰ ইজ হি ফ্ৰম দ্য ষ্টাৰ্টিং পইণ্ট তাৰ ষ্টাৰ্টিং পইণ্টটোৰ পৰা তেওঁ কিমান দূৰত আছে আমি চাম এতিয়া এই টাইপৰ কুৱেশ্যন আহিলে যদি ডিচটেঞ্চ ওলাব দিয়ে কিমান ডিচটেঞ্চত আছে চিমিলাৰ যিখিনি ডিচটেঞ্চ আছে টেন টেন আমি কাটি দিলোঁ ফিফটিন ফিফটিন ইয়াতে কাটি দিলোঁ থাকিল কিমান ফাইভ ত' ফাইভ মিটাৰ হ'ব কাৰেক্ট আনচাৰ ত' এইটো হৈছে চিম্পুল ট্ৰিক আৰু বেলেগ ট্ৰিকো আছে মই মোৰ ক্লাছত শিকাই দিম এইটো জাষ্ট এটা চিম্পুল ট্ৰিক মই শিকাই দিলোঁ অপশ্যন নম্বৰ এ হ'ব ইয়াতে কাৰেক্ট আনচাৰ ত' মোৰ ক্লাছত মই ডিষ্টেঞ্চ ডাইৰেকশ্যন কোৱা যিকোনো টপিক যিখিনি টপিক প্ৰিভিয়াছ ইয়েৰত কুৱেশ্যন এটা আহিছিল মানে ত' সেই প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন যিখিনি মেইন টপিক্স আছে সেই টপিকছখিনি কভাৰ কৰাই মোৰ ক্লাছটো মই কৰাই আছোঁ গতিকে যদি ক্লাছটো জইন কৰা মোক আজিয়ে কণ্টেক্ট কৰি ল'বা মোৰ নাম্বাৰটো মই দি দিছোঁ আৰু লাষ্ট কুৱেশ্যনটো ইয়াতে ডিচকাছ কৰিম ক'ডিং টিক'ডিঙৰ পৰা ইয়াতে আছে ইন এ ছাৰ্টেইন ক'ড লেংগুৱেজ গেম ইজ ৰেটেনেছ এইচ চি পি আই দেন হোৱাট উইল বি দ্য ক'ড ফৰ দ্য ৱৰ্ড ষ্টাম্প ত' এটা ক'ড লেংগুৱেজত কি কৰিছে গেমক লিখিছে ইয়াতে এইচ চি পি আই তেতিয়াহ'লে ষ্টাম্পক কেনেদৰে লিখিব এইটো লাষ্ট কুৱেশ্যন হয় গতিকে তোমালোকে ভালদৰে চাবা ক'ডিং ডিক'ডিঙৰ যিকোনো কুৱেশ্যন আহক আমি ছেম ৰিলেশ্যনটো ওলাব লাগিব প্ৰথমতে আছে গেম এই গেমক কেনেকৈ লিখিছে এইচ চি পি আই ডেট মিনচ এটা এটা এলফাবেট এটা এটা লেটাৰ তোমালোকে ভাগ কৰি লোৱা যি লিখিছে এইচ হিচাপে এ লিখিছে চি হিচাপে এমক পি আৰু ইক আই হিচাপে লিখিছে এতিয়া তোমালোকে এই কুৱেশ্যনটো যেতিয়া ছ'লভ কৰিবা ইয়াৰ মাজত কি ৰিলেশ্যন আছে জিৰ পিছত এইচ আহিছে প্লাছ হৈছে নে মাইনাছ হৈছে এইটো ওলাব লাগিব তো তোমালোকে এতিয়া চাবা জিৰ পিছত এইচ আহা মানে ইয়াতে কিমান প্লাছ হৈছে জি এইচ ইয়াতে প্লাছ ওৱান হৈছে আকৌ এৰ পিছত চি মানে প্লাছ টু হৈছে তাৰপিছত কি আছে এমৰ পিছত পি আহিছে মানে প্লাছ থ্ৰী আৰু ইয়ৰ পিছত আই প্লাছ ফ'ৰ তাৰমানে কি এইটো চিৰিজত যদি চাওঁ আমি প্লাছ প্লাছ হৈছে ডেট মিনচ প্লাছ ওৱান টু থ্ৰী ফ'ৰ এনেকৈ কৈছে নেক্সট যিটো আমাৰ ৱৰ্ড থাকিব তোমালোকে সদায় এটা বস্তু এইটো ইউনিভাৰ্চেল ৰোল হয় কৰ্ডিং ৰিকৰ্ডিঙৰ যে প্ৰথম পাৰ্ট সদায় ছ'লভ কৰি দিয়া থাকিব কুৱেশ্যনত ছেকেণ্ড পাৰ্টটো যে ছ'লভ কৰিবা তোমালোকে সেই প্ৰথম পাৰ্টৰ যি এটা ৰিলেশ্যন থাকিব ডিপেণ্ডিং আপন দ্য ৰিলেশ্যন অফ দ্য ফাৰ্ষ্ট পাৰ্ট তুমি এই ছেকেণ্ড পাৰ্টটো সেই ৰিলেশ্যন সেই ৰুল মতে ছ'লভ কৰিব লাগিব এতিয়া প্ৰথম পাৰ্টত ৰিলেশ্যন কি আহিলে প্লাছ ওৱান প্লাছ টু প্লাছ থ্ৰী আৰু প্লাছ ফ'ৰ ইয়াতে যিহেতু পাঁচটা আছে ত' প্লাছ ফাইভলৈকে যাব এতিয়া তোমালোকে ছেম পৰ্যায়ত লিখি দিয়া এছ টি এম পি প্লাছ ওৱান কৰি যোৱা এছৰ লগত প্লাছ ওৱান কৰিলে কি হ'ব টি আহিব তাৰপিছত নেক্সট টিৰ লগত প্লাছ টু কৰা কি আহিব ভি এৰ লগত প্লাছ থ্ৰী কৰি দিয়া ডি এমৰ লগত প্লাছ ফ'ৰ কৰা কিউ আৰু পিৰ লগত প্লাছ ফাইভ কৰি দিয়া ইউ তো টি ভি ডি কিউ ইউ এই অপশ্যনটো ক'ত আছে অপশ্যন নম্বৰ ডিত আছে ত' অপশ্যন নম্বৰ ডি হ'ব কাৰেক্ট এন্সাৰ এইদৰে তোমালোকে কুৱেশ্যনখিনি ছ'লভ কৰিব লাগিব আৰু প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনখিনি এই টাইপৰে আহিছিল এইবাৰো কিছুমান ইম্পৰ্টেণ্ট টপিকছ আছে য'ৰ পৰা ম'ষ্ট অফ দ্য কুৱেশ্যনছ উইল বি আক্স ত' তোমালোকে যদি ক্লাছখিনি কৰি লোৱা ইজি হ'ব মই তোমালোকক লাইভ ক্লাছ কৰাম প্লাছ মোক টেষ্টো দিম গতিকে অনলি থ্ৰী থাউজেণ্ডৰ কাৰণে তোমালোকে ইমান ভাবিব নালাগে ক্লাছটো জইন কৰি ল'লে মোক কণ্টেক্ট কৰি ল'বা মোৰ হোৱাটছআপ নম্বৰ মই ডেছক্ৰিপশ্যনত দি দিছোঁ ত' তোমালোকৰ মনত যদি কিবা ডাউট থাকে মোক কমেণ্ট কৰি দিবা মই ৰিপ্লাই দিম আজি এইটো ভিডিঅ' ইমানতে সামৰিছোঁ থেংক ইউ ছ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ' হেভ এ গ্ৰেট ডে